গ্রেপ্তার হব নাকি মনীষ সিসোদিয়া? সিবিআইৰ লগতে ইডিউ সষ্টম মনীষ সিসোদিয়াৰ বিৰুদ্ধে লুক আউট নোটিছ জাৰি কৰি দেশৰ বাহিৰ হোৱাৰ বাবে বাৰণ আপৰ নেতাজনক। দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ বিৰুদ্ধে সিবিআই মাৰাথন জেৰাৰ পিছত দেওবাৰে লুক আউট নোটিছ জাৰি কৰিছিল দিল্লীৰ উপ মুখ্যমন্ত্ৰীজনলৈ। সিসোদিয়াৰ লগতে আন ১৩জনলৈ জাৰি কৰা হৈছে লুক আউট নোটিছ। সিবিআইৰ মাৰাথন জেৰাৰ সমান্তৰালকৈ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটেও সাজু হৈছে মনীষ সিসোদিয়াক জেৰাৰ বাবে। শনিবাৰে মনীষ সিসোদিয়াই সংবাদমেলৰ জৰিয়তে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনক ক্ষুধাৰ সমালোচনা কৰিছিল আৰু মনীষ সিসোদিয়াৰ সংবাদমেলৰ ২৪ ঘণ্টা পাৰ নহওঁতেই আপৰ নেতাজনলৈ জাৰি কৰা হ'ল লুক আউট নোটিছ। দিল্লীৰ শিক্ষানীতিক আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমে ভূয়সী প্ৰশংসা কৰাৰ পিছত কেন্দ্ৰীয় চৰকাৰে চিবিআইক দিল্লীৰ উপ মুখ্যমন্ত্ৰীজনৰ বিৰুদ্ধে ব্যৱহাৰৰ অভিযোগ আনিছিল মনীষ সিসোদিয়াই। কিন্তু এতিয়া প্ৰশ্ন হয়, অচিৰেই গ্ৰেপ্তাৰ হ'ব নেকি দিল্লীৰ উপ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী মনীষ সিসোদিয়া? সেয়া এই মুহূৰ্তত এক ডাঙৰ প্ৰশ্ন। অন্যহাতে মনীষ সিসোদিয়াই এক বিস্ফোৰক টুইট কৰি জনায় যে বিজেপিৰ নেতৃত্বই তেওঁক আপ ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিবৰ বাবে সঘন যোগাযোগ কৰিছে আৰু বিজেপিত যোগদান কৰিলে তেওঁৰ বিৰুদ্ধে অনা সকলো গোচৰ উঠাই লোৱা হ'ব বুলি অতি বিস্ফোৰক টুইট কৰিছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী মনীষ সিসোদিয়াই। নেশ্যনেল ডেস্ক, প্ৰথম খবৰ।